মই প্রিয়াঙ্কা আর মই পাপড়ি বঙাইগাঁওর কাসুয়া গাঁত সংঘটিত জঘন্য ঘটনায় সভ্য সমাজক লজ্জানত করাই নহয় ভয়ঙ্করভাবে উন্মোচিত হয়েছে একাংশ যুবকর স্খলিত মানসিকতা। জলপ্রপাত চাবলে যাওয়া প্রেমিক প্রেমিকাক যৌন নির্যাতন চলাই নহয়, উলঙ্গ করে মোবাইলত ললে ভিডিও। আর এই ভয়ঙ্কর কাণ্ড সংঘটিত করা পাঁচ পাষণ্ডক গ্রেপ্তার করেছে আরক্ষী। বঙাইগাঁওর কাসুয়া গাঁত জঘন্য ঘটনা, জলপ্রপাত চাবল যাওয়া প্রেমিক প্রেমিকা যৌন নির্যাতন। যুবক যুবতীক উলঙ্গ করে মোবাইল তোলা ভিডিও, ভাইরাল করা পাঁচটা গুন্ডাক গ্রেপ্তার। বিরাজ রাভা, সানিত রাভা, কেব সরকার, দালিম বর্মন আর জিরেন সরকার নামর এই পাঁচটা পিখাসে প্রেমিক প্রেমিকার উপর চলালে অকথ্য নির্যাতন। এনেকুৱা যে বেয়া মানুহ আছে আমিও কেতিয়াও ভবা নাছিলো, গতিকে যিখিনি এনেকুৱা বেয়া মানুহ আছে এই বেয়া মানুহখিনি ভালকে পুলিচ প্রশাসনে ভালকে শাস্তি দিয়ক। কাসুয়াগাঁওর জলপ্রপাতর কাষত নিবিড় মুহূর্ত কটোয়ার সময়তে এই পাঁচ গুন্ডার নেতৃত্বত এদল মরেল পুলিশে আগচি ধরলে প্রেমিক প্রেমিকা। হাজার কাকুতি মিনতিকো কেরেপ নকরিলে গুন্ডার দলটোয়ে সিটি পনিরে কোবাই কোবাই অন ক্যামেরা উলঙ্গ হবলৈ বাধ্য করালে প্রেমিক প্রেমিকা। কাপড় খুলবা কইছো, তুমি যেটো কাম করবা সেইটো ভালকে করো। মোবাইলত বন্দি করা দৃশ্য সোশ্যাল মিডিয়াত মুকলাই দিয়ার ভাবুকিরে দাবি করিলে ধন। ধন আনিবলৈ যুবক এটিএমলৈ যোৱাৰ সময়তে অকলশরিয়া যুবতীর উপর চলিল যৌন নির্যাতন। ব্ল্যাকমেইলিংতে ক্ষান্ত নাথাকিল গুন্ডার দলটো। ধন লওয়ার পিছতো কোনো লোকে সোশ্যাল মিডিয়াত মুকলাই দিলে প্রেমিক প্রেমিকাক নির্যাতন চলোৱা দৃশ্য, তেতিয়াই রাজহুয়া হল বিভৎস ঘটনাটো। লগে লগে তৎপর হল বঙাইগাঁও আরক্ষী। ভাইরাল হওয়া দৃশ্যর পর চিনাক্ত করে আরক্ষী গ্রেপ্তার করেছে এই পাঁচটা গুন্ডাক। যাতে ভবিষ্যতে আর নহয় এনেকে মানে যিখিনি মানুষ মানে কি করা নকরা হয়েছে তেওঁলোকৰ পৰা আৰু কোনোবা আছে নেকি চাই চিতি সূক্ষ্মভাৱে চাই চিতি মানে উচিত মানে শাস্তি বিহিব লাগে। পিছে বিৰাজ ৰাভা উৰফে বিলটো, সানিত ৰাভা উৰফে সামিত, সেৱ চৰকাৰ, ডালিম বৰ্মন আৰু জিৰেন চৰকাৰ নামৰ গুণ্ডাকেইটাই এতিয়াও নাম লোৱা নাই প্ৰেমিক প্ৰেমিকাক উলংগ কৰি নিৰ্যাতন চলোৱা সতীৰ্থৰ। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ইফালে আরক্ষী এতিয়াও উলিয়াব পৰা নাই বঙাইগাঁও কাণ্ডৰ ভুক্তভোগীৰ পৰিচয়। প্ৰেমিক প্ৰেমিকাক বিবস্ত কৰি পশুৰ দৰে নিৰ্যাতন চলোৱা পাঁচ পাষণ্ডয়ো দিয়া নাই ভুক্তভোগীৰ পৰিচয়। বিবস্ত প্ৰেমিক প্ৰেমিকাৰ দৃশ্য দেখা মাত্ৰকে ডিলিট কৰাৰ আহ্বান জনাইছে আরক্ষী। আরক্ষীয়ে বিচাৰি পোৱা নাই বঙাইগাঁও কাণ্ডৰ ভুক্তভোগী। এতিয়াও উদ্ধার হোৱা নাই দুই ভুক্তভোগীৰ পৰিচয়। বঙাইগাঁৱৰ কাসুয়াগাঁৱত জলপ্ৰপাত চাবলৈ অহা প্ৰেমিক প্ৰেমিকাক বিবস্ত কৰি পশুৰ দৰে নিৰ্যাতন চলোৱা পাঁচটা গুণ্ডায়ো দিয়া নাই ভুক্তভোগীৰ পৰিচয়। ভুক্তভোগীৰ পৰিচয়ক লৈ বিৰাজ ৰাভা উৰফে বিলটো, সানিত ৰাভা উৰফে সামিত, সেৱ চৰকাৰ, ডালিম বৰ্মন আৰু জিৰেন চৰকাৰ নামৰ পাঁচটা গুণ্ডাৰ নিৰৱতাই বিপদত পেলাইছে বঙাইগাঁও আৰক্ষীক। ঐতিহাসিক কাণ্ডত লিপ্ত হোৱা গুণ্ডাৰ দলৰ সন্ধান উলিওৱাৰ লগতে ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা ভিডিঅ'ক লৈও ব্যস্ত হ'ব লগা হৈছে আৰক্ষী। গুণ্ডাৰ দলটোৱে ছ'চিয়েল মিডিয়াত মুকলি কৰি দিয়া বিবস্ত প্ৰেমিক প্ৰেমিকাৰ দৃশ্য দেখা মাত্ৰকে ডিলিট কৰাৰ আহ্বান আৰক্ষীৰ। কিন্তু হাজাৰ চেষ্টা কৰিও
অশ্লীল ভিডিও মোবাইলে মোবাইলে বাগৰি ফুৰাত বাধা দিব পৰা নাই আৰক্ষীয়ে। এনে স্থলত ফটো দেখুৱাই ভুক্তভোগীৰ সন্ধান উলিয়াবলৈ গৈ থমকি ৰব লগা হৈছে বঙাইগাঁও আৰক্ষী। খুদ আৰক্ষীয়ে অসহায় হৈ পৰাৰ ক্ষণত ভুক্তভোগী প্ৰেমিক প্ৰেমিকাৰ ভৱিষ্যতক লৈ শংকিত হৈ পৰিছে ঘটনাস্থলীৰ বহু লোক। পাশবিক নিৰ্যাতনৰ বলি হোৱা প্ৰেমিক প্ৰেমিকাক উদ্ধাৰ কৰি সুৰক্ষা দিয়াৰ বিপৰীতে গুণ্ডাৰ দলটোক কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰ দাবী স্থানীয় লোকৰ। প্ৰশাসনৰ হাতত যিখিনি বৰ্তমান হেৰি পাইছে মানুহ এৰেষ্ট হৈছে সেইখিনিৰ লগতে আৰু কোনোবাই আছে নেকি অলপ মানে পুংখানুপুংখভাৱে চাই চিটি প্ৰশাসনে যাতে উচিত তদন্ত কৰে আৰু প্ৰশাসনৰ যিখিনি হাতত পৰিছে সেই তদন্তকাৰী যাতে সহজতে হাত সাৰি যাব নোৱাৰে এইখিনি আমাৰ ফালৰ পৰা অনুৰোধ। প্ৰেমিক যুগলক উলংঘ কৰি মোবাইলত দৃশ্য বন্দী কৰা আৰু সেই দৃশ্য ভাইৰেল কৰাৰ হুমকি দি ব্লেকমেইলিং কৰা গুণ্ডাৰ দলটোৱে ভুক্তভোগীৰ পৰিচয় নজনাৰ কথা বিশ্বাসত ল'ব পৰা নাই স্থানীয় লোকে। হয়তো দলটোৰ প্ৰতিটো গুণ্ডাক গ্ৰেপ্তাৰ কৰিব পাৰিলেহে বঙাইগাঁও আৰক্ষীয়ে উদ্ধাৰ কৰি আশ্ৰয় দিব পাৰিব দুই ভুক্তভোগীক। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু গুৱাহাটীত আই পি এলৰ দ্বিতীয়খন হাই ভল্টেজ মেচ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়ামৰ সমূহ সমৰত ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ। বিশেষকৈ গৃহ চহৰত ৰাজস্থান ৰয়েলছৰ ৰিয়ান পৰাগৰ বেটিং বিক্ৰম চাবলৈ হেপাহেৰি ষ্টেডিয়ামত ভিৰ কৰিছে ক্ৰিকেট অনুৰাগীয়ে। গুৱাহাটীত আই পি এলৰ দ্বিতীয়খন মেচ বৰ্ষাপাৰাত কে কে আৰ বনাম আৰ আৰৰ হাই ভল্টেজ খেল। বৰ্ষাপাৰা ষ্টেডিয়ামত মুখামুখি ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ। সঞ্জু স্যামসন আৰু সুনীল নারায়ণৰ হব মারমুখি যুঁজ। রিয়ান পরাগর গৃহ চহৰত ৰাজস্থান ৰয়েলছৰ খেল। রিয়ানৰ বিশাল সিক্সাৰ চাবলৈ হেপাহেৰে আহিছে দৰ্শক। রিয়ানৰ খেল চাবলৈ পাৰ ভাঙি আহিছে ক্রিকেট প্রেমী। কে কে আর আৰু আৰ আৰৰ খেল চাবলৈ দৰ্শকৰ মাজতো ব্যাপক উৎসাহ। খেল চাবলৈ আহিব বলিউডৰ কিং শ্বাহৰুখ খান। সুপাৰষ্টাৰ শ্বাহৰুখ খানৰ লগতে আহিব অভিনেত্ৰী জুহি চাওলা। আহিব বুলি ভাবো জুহি চাওলা। জুহি চাওলা মই তেওঁৰ কথা শুনা নাই, কিন্তু তেওঁৰ হাজবেণ্ড জয় মেথা তেওঁ নাই, তেওঁ কৈছে নাই। শ্বাহৰুখ খানৰ জীয়ৰী ল'ৰা ছোৱালী নাজানো বাৰু, মই শুনা। পঞ্জাব কিংছৰ হাতত পৰাজয়ৰ হোৰ তুলিবলৈ সাজু অসম সন্তান ৰিয়ান পৰাগৰ দল। ক্ৰমাগতভাৱে পৰাজয়ৰ ধাৰা ভংগ কৰিবলৈ সাজু ৰাজস্থান ৰয়েলছ। শীৰ্ষ দ্বিতীয় স্থান অক্ষুণ্ণ ৰাখিবলৈ বৰ্ষাপাৰাত মৰণপণ যুঁজ দিব ৰাজস্থান ৰয়েলছে। কলকাতা নাইট ৰাইডাৰ্ছ সাজু গুৱাহাটীত নতুন চমক দিবলৈ। ৰাজস্থানৰ সন্মুখত আছে ছানৰাইজাৰ্ছ হায়দৰাবাদৰো প্ৰত্যাহ্বান। দেওবাৰে ছানৰাইজাৰ্ছ হায়দৰাবাদৰ খেল আছে পঞ্জাব কিংছৰ বিৰুদ্ধে। ছানৰাইজাৰ্ছ হায়দৰাবাদে যদি পঞ্জাব কিংছক পৰাস্ত কৰি বিজয় হয় তেন্তে দ্বিতীয় স্থানলৈ যাব পেট কামিংছৰ দলটো। বিপৰীতে তৃতীয় স্থানলৈ অৱনমিত হ'ব ৰাজস্থান ৰয়েলছ। সেয়ে আৰ আৰৰ বাবে গুৱাহাটীৰ বিজয় হৈ পৰিছে অতি জৰুৰী। আজি মোৰ বুলি কে কে আৰ জয় হ'ব লাগে। আপুনি ৰাজস্থানক ছাপৰ্ট নকৰে নেকি? ৰাজস্থানক ছাপৰ্ট কৰোঁ, কে কে আৰ ছাপৰ্ট কৰোঁ, কিন্তু ৰাজস্থানৰ যি ঐদিন ৰাজস্থান ৰয়েল ঐদিন যি খেল খেলিলে ভাল লগা নাই। কলকাতা নাইট ৰাইডাৰ্ছ আৰু ৰাজস্থান ৰয়েলছৰ ইতিমধ্যে প্লে অফত স্থান নিশ্চিত হৈছে। 19 পইণ্টেৰে তালিকাৰ শীৰ্ষ স্থানত আছে কলকাতা নাইট ৰাইডাৰ্ছ আৰু 16 পইণ্টৰ সৈতে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ। স্থান দখলৰ বাবে আজিৰ মেচখন ৰাজস্থান ৰয়েলছৰ বাবে অতি গুৰুত্বপূৰ্ণ।
কলকাতা নাইট রাইডার্স বর্তমান দুর্দান্ত ফর্মত থকার বিপরীতে বিস্ফোরক আরম্ভণি করেছিল যদিও ফর্মহীনতাত ভুগিছে সঞ্জু বাহিনী। শেহতীয়াকৈ ধারাবাহিকভাবে চারিখন ম্যাচত পরাজয়ৰ সন্মুখীন হৈছে সঞ্জু স্যামসনৰ দলটো। তেরখন ম্যাচ খেলা রাজস্থান রয়্যালসে আটখন জয়লাভ করার বিপরীতে পরাস্ত হয়েছে পাঁচখন খেলত। ইপিনে তেরখন ম্যাচ খেলা কলকাতা নাইট রাইডার্সে নখন ম্যাচত জয়লাভ করার বিপরীতে পরাস্ত হয়েছে তিনিখনত। আনহাতে কলকাতা নাইট রাইডার্স রাজস্থান রয়্যালসৰ লগতে প্লে অফৰ বাবে যোগ্যতা অর্জন করেছে সানরাইজার্স হায়দ্রাবাদ আর রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরুয়ে। একুশ মেত প্রথমখন প্লে অফত প্রথমখন কোয়ালিফায়ার ম্যাচ খেলিব কলকাতা নাইট রাইডার্সে। কিন্তু এতিয়াও চূড়ান্ত হওয়া নাই কেকেআরৰ বিরুদ্ধে কোনে খেলিব কোয়ালিফায়ার ম্যাচ। বাইশ মেত হব প্লে অফর এলিমিনেটর ম্যাচ আর চব্বিশ মেত অনুষ্ঠিত হব দ্বিতীয়খন কোয়ালিফায়ার ম্যাচ। ছাব্বিশ মেত অনুষ্ঠিত হব আই পি এলর ফাইনাল ম্যাচ। আজ শাদী থা শাদী কাল করেঙ্গে আজ খেল দেখেঙ্গে কাল কো সাম ক্রিকেট কাপ ম্যাচ কা টিকট মিলা আপকো রাজস্থান রয়্যালস আমি বহুত ভাল সাপোর্টার আমি রিয়ান পরাগ সদায় সাপোর্ট করু আর রিয়ান পরাগর সাপোর্টর কারণে আজি আহিছো। গুয়াটি গুয়াটি রাজস্থান জিতেগা রাজস্থান জয়সওয়াল ভাড়েগা রাজস্থান রয়্যালস রিয়ান পরাগ রিয়ান পরাগ। উত্তর পূবর কেবাখনো রাজ্যর মুখ্যমন্ত্রীও বর্ষাপাড়া স্টেডিয়ামলে আহিব খেল চাবলৈ। ইতিমধ্যে দর্শকর মাজত দেখা গৈছে ব্যাপক উৎসাহ। অতিথি হিসাবে উপস্থিত থাকিব বিসিসিআইৰ মুৰব্বী ৰজাৰ বিন্নি আৰু সচিব জয় শাহ। আজিৰ খেলত ধাৰাভাষ্যকাৰ হিচাপে থাকিব নবজোত সিং সিদ্ধু আৰু ৰিকি পণ্টিং। এই কথা নিউজ এইটিনক জনালে ৰাজস্থান ৰয়্যালছৰ অধ্যক্ষ ৰঞ্জী বৰঠাকুৰে। আৰু মাজত মাথো কেইটামান মুহূৰ্ত খন্তেক পিছতে বৰ্ষাপাৰা ষ্টেডিয়ামত নামিব ৰাজস্থান ৰয়্যালছ আৰু কলকাতা নাইট ৰাইডাৰ্ছ। দ্বিতীয় শীৰ্ষস্থানত অক্ষুণ্ণ ৰাখিবলৈ বৰ্ষাপাৰাত ইতিমধ্যে শীৰ্ষস্থানত থকা কলকাতা নাইট ৰাইডাৰ্ছৰ সৈতে যুঁজ দিব ৰাজস্থান ৰয়্যালছে। ইতিমধ্যে বৰ্ষাপাৰা ষ্টেডিয়ামলৈ বৈছে ক্ৰিকেট প্ৰেমীৰ সোঁত, বৃদ্ধি পাইছে অনুৰাগীসকলৰ উৎসাহ উৎকণ্ঠা। সন্ধিয়া 7:30 বজাত অনুষ্ঠিত হ'ব আই পি এল হাই ভল্টেজ খেল। আর এই মুহূর্ত সংযুক্ত হয়েছে জ্যেষ্ঠ সাংবাদিক বিপুল বর্মনের সঙ্গে। বিপুল বর্মন, সেই উৎসাহ দেখবলে পাওয়া গেছে, কোনোবাই শাহরুখ খানের পোস্টার লো আহিছে, কোনোবাই আকো বিয়াত কই খেল আগত তারপিছতে বিয়া, এনে ধরনের বহুখিনি তাত পোস্টার দেখবলে পাওয়া গেছে। রাইজর উৎকণ্ঠা উৎসাহ সকলব দেখবলে পাওয়া গেছে। আর মাথো কিছু মুহূর্ত আছে, আটাইখিনি খবর সামরি বিপুল বর্মন আপনার পরা জানি। হয়, আর কিছু সময় পিছতে যে আর আর ভার্সেস কে কে আর খেল অনুষ্ঠিত হব। এই মুহূর্তে চাওক যে মানে ঢৌ বই অহার দরে এক দৃশ্য, আর ভিতর 85,000 দর্শক সোমাইছে, তারপর বাইর এনে ধরনের অগণন রাইজর অভূতপূর্ব আজি দর্শক। এক এক নম্বর আর দুই নম্বর দলের খেল, মানে এক প্রকার ফাইনাল বলে কলেও ভুল নহব। আর এনে ধরনের যথেষ্ট দর্শক আপনার কোপরা আইছে, আর ওয়ান বি আইছে, আর এনে ধরনের যথেষ্ট দর্শক আজি ভিড় করেছে। আর ভিতর সোমাই আমি এবার স্টেডিয়ামৰ পৰিৱেশটো এবাৰ দেখুৱাব আমাৰ কেমেৰা পাৰ্চন অঞ্জনে। এয়া চাওক, এই মূল প্ৰৱেশদ্বাৰ, যিটো প্ৰৱেশদ্বাৰেৰে আপোনাৰ এই দুয়োটা দলে আৰ আৰ আৰু কে কে আৰ প্ৰৱেশ কৰিছে, আৰু ভিতৰত এক পিংক পিংক পৰিৱেশ দেখিছে। আমি দেখিছোঁ আজি 40,000 দৰ্শকে বৰ্ষাপাৰা আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত অগণন দৰ্শকে আজি সঁহাৰি জনাব, দুয়োটা দলকে সমৰ্থন জনাব। আমি যিটো চাউথ পইণ্টৰ মেইন ৰাস্তা আমি দেখুৱাইছোঁ যে এনেধৰণে যথেষ্ট লোক এই মূল পথটোৰে আহিছে, আৰু সকলোৱে আমি তেওঁলোকৰ লগত কথা পাতিম ক'ৰ পৰা আহিছে, চুবুৰীয়া দেশ নেপালৰ ভূটানৰ পৰাও দৰ্শক আহিছিলে, আৰু সকলোৱে আচলতে গেলাৰীলৈ গৈ আছে। ভাইটি ক'ৰ পৰা আহিছা? মই আনন্দ বজাৰ গুৱাহাটী বাক্সাৰ এনেধৰণে আমি দেখুৱাই আছো এই দৃশ্য। চাওক, মূল পথটোত যথেষ্ট লোক ভিৰ কৰিছে, তেওঁলোকে ভিতৰলৈ প্ৰৱেশ কৰিবৰ কাৰণে ধাৱমান হৈছে। তেওঁলোকে চাব বিচাৰিছে দুয়োটা দলৰ ৱাৰ্ম আপ, কাৰণ কিয় এই শ্ৰেয়াছ আয়াৰ বাহিনী বা সঞ্জু স্যামসন বাহিনীয়ে এতিয়া ৱাৰ্ম আপ কৰিব। ৱাৰ্ম আপ 6:45 বজাত 7:30 বজাৰ
অসমৰ কাৰণে সেকেন্ড দ্বিতীয় বৰ্ষ যদিও সপ্তদশ বৰ্ষৰ আই পি এল আৰু এই সপ্তদশ বৰ্ষৰ আই পি এলত আমি এখন লৈছো আৰু কিংছ ইলেভেন উৎকণ্ঠিত খবৰটো বা ৰাইজে জানিব বিচৰা খবৰটো হৈছে শ্বাহৰুখ খান আহিব নে নাহে। খেল চোৱাটোতো অনুৰাগীসকলে চাবই, কিন্তু তাৰ মাজত আন এটা ক্ৰেজ আছে যে শ্বাহৰুখ খান অহাৰ কথা আছে। তাৰ কিবা নিশ্চিতি পোৱা খবৰ পাইছে নে? কোনোবা যদি বিৰাট কোহলি সমৰ্থক, আন কোনোবা আৰ আৰৰ সমৰ্থক, ৰিয়ান পৰাগৰ টি চাৰ্টটো এবাৰ দেখাই দিয়া। আৰু এয়া ৰিয়ান পৰাগৰ টি চাৰ্ট পিন্ধি আহিছে, এনেধৰণে চাওক। আমি দেখুৱাইছো পাপৰি আৰু গীতাশ্ৰী আপোনালোকৰ যোগেৰে আমাৰ নিউজ এইটিন অসম দৰ্শক দৰ্শকক। আজি কি খেলত যে কোনো শত্ৰুতা নাই বুলি কয়, দুয়োটা দলৰ জাৰ্চি এনেধৰণে একেলগে পৰিধান কৰি আজি আপোনালোকে গোলাঘাটৰ পৰা আহিছো। কোনোবা মানকাছাৰৰ পৰা, কোনোবাই হাজোৰ পৰা, কোনোবাই গোলাঘাটৰ পৰা, এনেধৰণে তেওঁলোকে ফূৰ্তি কৰিছে বৰ্ষাপাৰা ষ্টেডিয়ামত। আৰু আই পি এলৰ কাৰণে এয়া চাওক, আই পি এলত যিসকল ভাৰতবৰ্ষৰ জাৰ্ণেলিষ্ট তেওঁলোকেও এনেধৰণে এই আহিছে আমি দেখিছোঁ। আৰু জাৰ্ণেলিষ্ট সকলো বিভিন্ন সংবাদ মাধ্যমৰ, ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ লোক আমি দেখুৱাইছোঁ। আৰু এনেধৰণে টীম গ'ল, তালৈকে টীম যোৱাৰ পিছত আমি দেখুৱাই আছিলোঁ যে সকলো আজি বৰ্ষাপাৰাত তেওঁলোকে এইখন এখন মৰণপণ যুঁজ, একমকাৰ ফাইনেল বুলি ক'লেও ভুল নহ'ব। যদিও লীগৰ খেল এক নম্বৰ স্থানত আছে, কে কে আৰ দুই নম্বৰ স্থানত আছে, আমাৰ দল আৰ আৰ দল আৰ আৰ দলে আজি চেম্পিয়ন কৰিলে তেওঁলোকে এক নম্বৰ হ'ব নোৱাৰিব, কিন্তু দ্বিতীয় স্থানত থাকিব। তেতিয়া দুখন খেল খেলিবলৈ চান্স পাব, এখন যদি ফাৰ্ষ্ট। বিপুল বৰ্মা, ধন্যবাদ জনাইছোঁ। আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। আমি এই মুহূৰ্তত কৈছোঁ ৱাৰ্ম আপ চলি আছে তেওঁলোকৰ আৰু কিছু সময় মাথো, গতিকে আৰু এটা ঘণ্টা আছে আৰু তাৰ পিছতে আৰম্ভ হ'ব খেল। হাই ভল্টেজ এখন মেটচ অনুষ্ঠিত হ'ব। দ্বিতীয় আমি পুনৰবাৰ এইখিনি উল্লেখ কৰিছোঁ যে যিসকল ৰিয়ান পৰাগৰ ফেন আছে তেওঁলোকে সদায় বিশেষকৈ ঘৰুৱা ভূমি যিহেতু, গতিকে ৰিয়ান পৰাগৰ খেল চাবলৈও যথেষ্ট সংখ্যক লোক উৎকণ্ঠিত হৈ আছে। আৰু ইফালে বিয়াৰ সাজতে আই পি এলৰ খেল চাবলৈ আহিল এজন লোক। নাইট ৰাইডাৰ্ছ আৰু ৰাজস্থান ৰয়েলছৰ খেল চাবলৈ যেনেকৈ আছিল তেনেকৈ গুচি আহিল এগৰাকী ক্ৰিকেট অনুৰাগী। বিয়াৰ সাজত অহা লোকজনক চাবলৈ ভিৰ কৰিলে গাঁওখ লোকে। ত্ৰিপুৰা ধৰ্মনগৰ চে মেৰা শাদি আজ থা, শাদি আজ নেই কৰ ৰহা ক্যুকি আজ খেল পৰ গয়া মেৰা কলকাতা আৰু ৰাজস্থান ৰয়েল কা জো মেচ চল ৰহা হ্যায়। ক্ৰিকেট ফাৰ্ষ্ট, তাৰপিছত বিবাহ সম্পন্ন কৰিব। গতিকে তেখেতৰ আজি বিবাহ আছিলে কিন্তু পিছুৱাই দিছে। আবি শাদি কব গা? কাল শাম কো কৰ ৰহা হ্যায় মে শাদি, আৰু আজ মুঝে খেল দেখনা হ্যায়, ইছলিয়ে মে শ্বশুৰ বাড়ি কে সাথ বাত কৰকে খেল দেখনে কে লিয়ে আ গয়া। ত্ৰিপুৰাৰ ধৰম নগৰৰ পৰা আহিছে আৰু তেওঁ বিবাহ আছিলে আজি। আপ এক বাৰ দুবাৰা বল দিছে যে আপকা শাদি থা, খেল আজ চলা যায়গা তো খেল নহীঁ মিলেগা, ইছলিয়ে মে খেল দেখনে কে লিয়ে আজ আ গয়া, শাদি কাল শাম কো কৰেঙ্গে। ইফালে আই পি এলত ক্ৰমাৎ উজলিছে অসম সন্তান ৰিয়ান পৰাগ। এসময়ত সমালোচনাৰ সন্মুখীন হোৱাৰ ৰিয়ানক বৰ্তমান প্ৰশংসাৰে উপচাই পেলাইছে বিভিন্ন লোকে। চলিত ছিজনত ৰাজস্থান ৰয়েলছৰ হৈ দুৰ্দান্ত ফৰ্মত ন ৰূপত আত্মপ্ৰকাশ কৰিছে অসম সন্তান ৰিয়াগে। ৰিয়ান পৰাগ উজলিছে চলিত ছিজনত 13খন মেচত ৰিয়ানৰ 531 ৰাণ, এভাৰেজ 59, ষ্ট্ৰাইক ৰেট 152.58, য'ত আছে 4টা অৰ্ধশতক, সৰ্বাধিক অপৰাজেয় 84 ৰাণ। 13খন মেচত ৰিয়ানৰ 38টা বাউণ্ডেৰী আৰু 31টা অভাৰ বাউণ্ডেৰী। অৰেঞ্জ কেপৰ চতুৰ্থ স্থানত আছে ৰিয়ান পৰাগ। এক কথাত চলিত ছিজনত এতিয়ালৈ ৰিয়ান পৰাগে কৰিছে দুৰ্দান্ত প্ৰদৰ্শন। ৰিয়ানৰ হাতত আৰু খেল আছে, আছে ৰাণেৰে বহু দূৰ আগুৱাই যোৱাৰ সম্ভাৱনা।
চলিত আইপিএলতে প্রথম অবস্থাত বিরাট কোহলিক চেয়ার পেলায় অরেঞ্জ কেপর তালিকার শীর্ষস্থান দখল করেছিল রিয়ান পরাগে। অবশ্যে পরবর্তী সময়ত পুনের অরেঞ্জ কেপর তালিকাত তললৈ নামি আহে রিয়ানর স্থান। চলিত আইপিএলত এল এস জির বিরুদ্ধে খেলা দুখন ম্যাচত 29টা বলত 43 রান আর 11টা বলত 14 রান সংগ্রহ করে রিয়ান পরাগে। দিল্লী ক্যাপিটালসর বিরুদ্ধে দুখন ম্যাচত 45টা বলত অপরাজেয় 84 রান আর 22টা বলত 27 রান। মুম্বাই ইন্ডিয়ান্সর বিরুদ্ধে 39টা বলত অপরাজেয় 54 রান। রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরুর বিরুদ্ধে 4টা বলত 4 রান। গুজরাট টাইটান্সর বিরুদ্ধে 48টা বলত 76 রান। পাঞ্জাব কিংসর বিরুদ্ধে খেলা দুখন ম্যাচত 18টা বলত 23 রান আর 34টা বলত 48 রান। কলকাতা নাইট রাইডার্সর বিরুদ্ধে 14টা বলত 34 রান। সানরাইজার্স হায়দ্রাবাদর বিরুদ্ধে 39টা বলত 77 রান আর চেন্নাই সুপার কিংসর বিরুদ্ধে 35টা বলত অপরাজেয় 47 রান সংগ্রহ করে আসাম রাইনো রিয়ান পরাগে। চলিত বর্ষর তুলনাত আইপিএলর বিগত 5টা সিজনত রিয়ানে আশানুরূপ প্রদর্শন করিব পৰা নাছিল। 2019 বর্ষৰ পৰা 2023 বর্ষলৈ আইপিএলৰ 54খন ম্যাচত রিয়ানে সংগ্রহ কৰিছিল 600 রান। বিগত 5টা আইপিএল সিজনৰ 54খন ম্যাচত রিয়ানৰ নামত আছে মাত্র 2টা অর্ধশতক। 2019ত আইপিএলত আত্মপ্রকাশ কৰা অসম সন্তান রিয়ান পৰাগে এই পর্যন্ত মুঠ 67খন খেলত সংগ্রহ কৰিছে মুঠ 1131 রান। ইয়াৰ ভিতৰত চলিত বৰ্ষতে আছে ৰিয়ানৰ 531 ৰান। আইপিএলত বলিঙৰ ক্ষেত্ৰত 2019ৰ পৰা বৰ্তমানলৈ ৰিয়ানে 21খন মেচত 175টা অৰ্থাৎ 29 অভাৰ এটা বল দি 307 ৰান দি সংগ্ৰহ কৰিছে মাত্ৰ 4টা উইকেট। আৰু এইবাৰ প্ৰথমৰে পৰাই উজলি উঠিছে ৰিয়ান। ৰিয়ানক লৈ আশাবাদী ৰিয়ানৰ পিতৃ তথা প্ৰাক্তন ক্ৰিকেটাৰ পৰাগ দাস। জিকাটো ডেফিনেটলি আশা করি, টপটুত যাতে থাকি যায়, এটা সেইটোর উপর ডিসাইড করব জিকা হারার উপর, কারণ আর পিছত আর এসআরএস ম্যাচ আছে। তেওঁলোকে যদি সম্ভব মই যিখিনি হিসাব করে আছো, যদি বোলে বরষুণত যদি খেলো নয় তেতিয়াও তেওঁলোকে দুই নম্বর গুছি যাব। তেওঁলোকৰ বর্তমান তেওঁলোকৰ 16 পয়েন্ট হয়ে আছে সম্ভব। ঘর চাই পেলে কমফর্টেবল ফিল করো, মই ডিস্টার্বেন্স না থাকে। এটা চাও কেনকা কি হয়, এটা কালির ম্যাচ নেক্সট ম্যাচখন এটা মই যদি চাও না চাও এটা মই ডিসাইড করা নাই। যদি বোলে মন গুলো আহিল নহলে ঘর চালো অকল। বিপুল বর্মনের সহযোগত নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরুয়ে আইপিএলের প্লে অফত প্রবেশ করলে। বেঙ্গালুরুত এখন রোমাঞ্চকর ম্যাচত চেন্নাই সুপার কিংসর বিরুদ্ধে আর সিবিএ 27 রানত জয়লাভ করলে। ক্রমাগত ছখনক ম্যাচত জয়লাভের টপ ফোর প্রবেশ করলে আর সিবিএ। একে সময়তে প্লে অফর পর বাহির হল 5 বার চ্যাম্পিয়ন চেন্নাই সুপার কিংস। হাই ভোল্টেজ ম্যাচখন প্রথমে ব্যাটিং করে 20 ওভারত 5 উইকেট হেরায় রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরুয়ে সংগ্রহ করে 218 রান। রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরুর হয়ে 39টা বলত 16 রান সংগ্রহ করে ফাফ ডুপ্লেক্সেসে। বিরাট কোহলিয়ে 29টা বলত খেলে 47 রানের দর্শনীয় ইনিংস। প্রত্যুত্তরত চেন্নাই সুপার কিংসে 20 ওভারত 7 উইকেট হেরায় 191 রান হে সংগ্রহ করে। সিএসকের হয়ে রশিন রবীন্দ্রই 37টা বলত 81 রান আর রবীন্দ্র জাদেজায় 22টা বলত 42 রানের একটা সুন্দর ইনিংস খেলে। যদিও পরাজয় রোধ করবেন লক্ষণীয়ভাবে সিএসকে 20 ওভারত 200 রান করলে রান রেটর ভিত্তি প্লে অফত প্রবেশ করলে হাতে। খবর আর আছে, ঘুরি আহিম বাতরির মাজলে, কিন্তু তার আগতে একটা সরু বিরতি।